কালি এই ৰুমতে থাকিলোঁ, এতিয়া ৰুমটোক বাই বাই দিব লাগিব। আৰু খুব সুন্দৰ এটা ৰুম ডেকাচাঙত থাকিলোঁ, ডেকাচাঙত আহি খুব ভাল লাগিলে। আপোনালোকেও আহিব পাৰে যদি কেতিয়াবা মাজুলীলৈ আহে। কালি ডিম্পু ইয়াতে আছিলে ৰাতি, আৰু চাওক না কি ধুনীয়া পুৰা খেৰৰ ডেকাচাংখন, খুব ধুনীয়া লাগিলে, আহিব পাৰে আপোনালোকে। ইয়ালৈ সুন্দৰ এটা অভিজ্ঞতা পালোঁ, ভাল লাগিল থাকি। এতিয়া বৰ্তমান গৈ আছোঁ সত্ৰলৈ, সত্ৰত গৈ অলপ সেৱা কৰিম, সেৱা চেৱা কৰি তাৰপিছত ৰাসৰ যি আজি কাৰ্যসূচী আছে তালৈ অভিগ্ৰহণ কৰিম। আৰু আজি যিহেতু আমাৰ অসমৰ মুখ্যমন্ত্ৰী আহিব, সেইকাৰণে তালৈ যাম। খুব সুন্দৰ, পূৰা একদম মানুহ ভিৰ হৈ আছে। ৰুম এৰিব লাগিব, টাইম হৈ গ'ল মেৰা। ন ভাইটি ৰেডি, তুমি ৰেডি? ৰুমৰ পৰা ওলালোঁ, এতিয়া ডাইৰেক্ট গৈ আছোঁ আমি মাজুলী সত্ৰত গৈ আছোঁ। কোনখন সত্ৰত যাওঁ আপোনালোকক দেখুৱাই আছোঁ বাৰু। চাওক না কি সুন্দৰকৈ বনাই থৈছে এই মূৰ্তিটো নদীৰ পাৰত। আৰু এনেকেই আমি আহি আছোঁ এতিয়া, এতিয়া যাম আউনীআটী সত্ৰ। আউনীআটী সত্ৰত আজি আমি কি কি আছে তাত, মুখা শিল্প কিবা কিবি আছে, যিখিনি বস্তু আছে পুৰা ধুনীয়াকৈ ৰাইজক দেখুৱাবলৈ যত্ন কৰিম, আপোনালোকে চাব। টাটা টাটা বাই বাই। আহি আহি মই এজন মানুহ লগ পালোঁ, আমাৰ ৰাজীৱদাক লগ পালোঁ। ৰাজীৱদা মাজুলী কেনেকুৱা, ৰাজীৱদা খবৰ কেনেকুৱা? আজি ৰাজীৱদাই পুৰা ঘূৰাব লাগিব দেই আমাৰ মাজুলী, গোটেই সত্ৰ ঘূৰাব লাগিব। এতিয়া ক'ত ক'ত ভাল, আজি ক'ত চাব পাৰিম, ৰাস ক'ত চাব পাৰিম? কমলাবাৰী চাম ন, তাত ভাল হ'ব, বঢ়িয়া। এই ৰাজীৱটো আছে, টেনশ্যন নাই। এইফালে আমি আছোঁ এতিয়া বৰ্তমান আউনীআটী সত্ৰ, এতিয়া আউনীআটী সত্ৰ যাব ওলাইছোঁ। আউনীআটী সত্ৰত আহি দেখিলোঁ মস্ত ডাঙৰ এটা সূতা, আৰু এই সূতাটো কিহৰ বাৰু গম পোৱা নাই, কিন্তু বহুত পুৰণা সূতা যেন লাগিছে। এইটো সুধিব লাগিব, এইটো কিহৰ, এইটো কিহৰ সূতা দাদা? তুলসী গছৰ সূতা। পুৰণা ন, কিমান বছৰ পুৰণা বাৰু? তুলসী গছৰ সূতাটোৰ লগত আৰু এটা সূতা দেখিছোঁ, এইটো নিশ্চয় এইটো তুলসী গছৰে সূতা হ'ব, বহুত পুৰণা। যেতিয়া সত্ৰখন আগতে আছিলে, সত্ৰত চাগে এই সূতাবিলাক ব্যৱহাৰ কৰিছিল, সেনেকুৱা হ'ব পাৰে। আৰু ইয়াত লিখা আছে, আপোনালোকে পঢ়ি চাব পাৰে, খুব সুন্দৰকৈ ইয়াত লিখি থৈছে। এইজনী মাইনাজনী, ঐ মাইনা কি লৈছে এডাল? ময়ূৰ পাখি। ময়ূৰ পাখি কি কৰিবা, লগাই ল'বা নেকি গাত? আউনীআটী সত্ৰৰ পৰা ময়ূৰ পাখি, ময়ূৰ পাখি ধুনীয়া লাগিছে, বঢ়িয়া। ৰাসৰ টিকেট যিহেতু আমি লোৱা হোৱা নাই, ৰাসৰ টিকেটটো লৈ আহোঁ, সেইকাৰণে গৈ আছোঁ। দাদা এটা ফোন কৰিছোঁ, ৰাজীৱদা, ৰাজীৱদাক লগ কৰিবলৈ গৈ আছোঁ। প্ৰথম টিকেটটো লৈ আহোঁ, তাৰপিছত ৰাতিকৈ আমি ৰাস চাম। বৰ্তমান আছোঁ মাজুলীত, মাজুলীৰ পৰিৱেশ চাওক, মাজুলীৰ পৰিৱেশ দেখুৱাই আছোঁ। এতিয়া প্ৰথম টিকেটটো লৈ আহোঁ। টিকেটৰ লাইন দেখিছে পুৰা একদম, টিকেট কিনিবলৈ আহিছে মানুহবিলাক, ৰাতিলৈ ইয়াতে হ'ব ৰাস। কাউণ্টাৰত খবৰ কৰিলোঁ, কিন্তু এতিয়া বৰ্তমান এটাও টিকেট বোলে নাই, সেইকাৰণে আমি এতিয়া বেলেগ এখন ৰংগমঞ্চত যাব লাগিব, বেলেগ এটা ৰংগমঞ্চত টিকট বিচাৰিব লাগিব। টিকেট পাই গ'লোঁ মাজুলীৰ ৰাসৰ, এখন হৈছে সন্মিলিত শিল্পী সমাজ মাজুলী শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা মাজুলী ক্ৰীড়া ক্ষেত্ৰ কমলাবাৰী। টিকটৰ মূল্য 400 টকা, ৰাতিটো হ'ব ইয়াত। কিমান কেপাচিটি আছে ইয়াত? ৰাসৰ টিকট সংগ্ৰহ কৰি পোনে পোনে আহিলোঁ হোটেললৈ, এতিয়া এইখন হোটেলত থাকিম আজি। যোৱাকালি আমি আছিলোঁ ডেকাচাঙত, আৰু আজি এখন ৰিজৰ্টত থাকিম। আৰু এখন ৰিজৰ্টো খুব ভাল, চাওকচোন, নতুনকৈ বনাইছে, এখন ষ্টাৰ্ট কৰিছেহে। চাওক না কি ধুনীয়া ৰিজৰ্ট, একদম পুৰা বেম্বো বেম্বো কটেজ, এইবিলাক চাওক পুৰা ওপৰত খেৰ আছে, খুব মজা লাগিব থাকি চাগে ইয়াত। ধুনীয়া মাজুলী কটেজ দেখুৱাই আছোঁ, চাই লগা। এইফালে আছে পথাৰ, পুৰা পথাৰ, এইফালে পথাৰৰ লগত কটেজ। টুৰিষ্ট বহুত বেছি হয় মাজুলীত এইকেইদিন, সেইকাৰণে এইবিলাক কেম্পবিলাক তেওঁলোকে বনাই থৈছে, কোনোবা বিচাৰিলে মানে থাকিব পাৰে তো এনেকুৱা কেম্প, এইবিলাক কেম্পবিলাক বনাই থৈছে।
এইবিলাক দেখিছে পুরা ক্যাম্প। খুড়ি কেজনী মানে শাক ছিগি আছে, তাকে খুড়ি ওচৰলৈ আহিছো। চাওঁ এইটো কি মাৰি চাব, এইটো কি কৰিব, এইটো এইটো খায় ন, ভাজি ভাজি পেলাই খাব। এই ৰাস চাব কৈছে নে, আহি চাব, কোনখন ৰাস চাব, চবে চাবা। এই বাইদেউহঁতে লাজ কৰিছে, এই নালাগে নালাগে, একো নহয় একো নহয়, গুচিয়ে গ'লগৈ, দিয়ক দিয়ক যাব, হা হা গ'লে একো নহয়। টিকেটখন দুইটা লৈছিলোঁ দুপৰীয়া, আৰু এতিয়া আহি আছোঁ ৰাস চাবলৈ। এতিয়া পুৰা লাইন ধৰি আছোঁ, এইবিলাক পুৰা ডাঙৰ লাইন। মাজুলীৰ ৰাস চাবলৈ আহিছোঁ পোনপ্ৰথমবাৰলৈ, আৰু এইটো টিকেট। পুৰা মানুহ দেখিছেনে, গোটেই মানুহ ভৰ্তি হৈ আছে, মানে একদম ভেন মানুহৰ নিচিনা আগত ষ্টেজ আছে, পিছফালে ধুনীয়াকৈ চুটিবিলাক পাৰি থৈছে, মানে হুলস্থুল নাই একদম পুৰা। মাজুলীৰ ৰাস ফাৰ্ষ্ট টাইম, কেনেকুৱা ৰাসহে ফাৰ্ষ্ট টাইম চাইছা তাতো মাজুলীত, মানে কপাল লৈ আহিছে নেকি, কপাল চাওঁ, কপাল মানে চোতাল তোমাৰ দেখিছে নহয়, বজাৰ চিপছৰ বজাৰ লৈ আহিছা। আমি মানে ৰাসত কি হ'ব আৰু, ৰাসত এতিয়া প্ৰথম খাই লওঁ এইফালে, যোনে যোনে চোৱা নাই মাজুলী ৰাস চাবহি এবাৰ, মানে যেতিয়া মানে আগৰ পৰা আহি চাবহি ষ্টেজৰ ওচৰত, তেতিয়া মানে বেছি ভাল লাগিব। মাজুলী ৰাস বঢ়িয়া, বাই বাই টাটা। এতিয়া ৰাসৰ পৰা ওলাই দিলোঁ, আৰু ৰাসৰ পৰা ওলাই এতিয়া এখন দলং দেখিব পাৰিছে। এখন দলংখন হৈছে দৰিয়া দলং, দৰিয়া ঘাটৰ দলং। এই জুবিনদাৰ যে গানটো মাজুলীৰ গানটো, সেই মাজুলীৰ গানটোত আপুনি দেখিব দৰিয়া ঘাটতে কলিজা ঠেকেচি, এই কলিজা ঠেকেচাকে দলংখন, এইখনে দৰিয়া দলং, ধুনীয়া মজা লাগিল। মানুহ দেখিছে পুৰা মানুহ বাইক লৈ লৈ আহিছে। জুবিনদাৰ গান শুনি শুনি আহি পালোঁ এতিয়া আমাৰ ৰিজৰ্টখনলৈ, আৰু ৰিজৰ্টখনত আহি বঢ়িয়াকৈ ভাতটো খাওঁ, আৰু খুব ভাগৰ লাগি আছে, এতিয়া শুই দিব লাগে। সকলোকে সুপ্ৰভাত জনাইছোঁ, এয়া দেখিব পাইছে হেলিকপ্টাৰ, এয়া মামা আজি যাবগৈ, মামা মাজুলীত আছিল যোৱাকালি ৰাতি। শুই উঠি একদম পুৰা ৰাজীৱদাৰ ঘৰত আহিলোঁ, ৰাজীৱদা বঢ়িয়া লাগিছে আহি পেলাই দেই, আৰু মাজুলী ৰাসত ইমানখিনি আমাক সহায় সহযোগিতা কৰিছে, তাৰ কাৰণে বহুত ধন্যবাদ জনাইছোঁ। আমিতো তাকে, আমি ধৰি লওক চিনি পোৱা নাছিলোঁ ক'ত কি কি আছে, আপুনি দেখুৱালে আৰু ইমান ধুনীয়াকৈ টিকেট চিকেট কৰি দিছে, খুব ধন্যবাদ জনাইছোঁ দেই। আৰু এইফালে এতিয়া ৰাজীৱদাৰ ঘৰত আমি কেইটা আহিছোঁ, এয়া পুৰা চাহ তাহ খুৱাইছে, এতিয়া ব্ৰেকফাষ্ট কৰি আছোঁ। আৰু এইফালে জেক, হেল্ল' জেক, চিট ডাউন চিট ডাউন, পৰা ওলালোঁ এতিয়া মাজুলীৰ পৰা ওলাই আহি, এতিয়া আমি ধেমাজি পাওঁ পাওঁ হৈছোঁ। চাওক না কি ধুনীয়া এখন দলঙৰ মাজেৰে গৈ আছোঁ আমি, খুব ভাল লাগিছে, ৰাস্তাটো খুব ধুনীয়া। এতিয়া মোবাইল চোৱা মাত্ৰ খোৱা খোৱা দাদাই দিছে পৰা, থেংক ইউ দাদা, কাপটো মজা লাগিছে দেই, ধেমাজি হিট। এইখন হৈছে ধেমাজিৰ ৰিলায়েন্স ষ্টেণ্ড, আমি ৰিলায়েন্স ষ্টেণ্ডখন পাইছোঁহি এতিয়া, আৰু ধেমাজিখন আহি খুব ভাল লাগিলে, কিন্তু বেছি সময়ৰ কাৰণে আহিব নোৱাৰিলোঁ, এদিন ভালকৈ আহিম ধেমাজিখনত, কি কি আছে চাই যাম। মানে বছৰত প্ৰতিটো দিনে থাকে ন, ৰঙালাও, ৰঙালাও বজাৰ বুলি কয়, আচ্ছা এইটো মিছা মাছ, মিছা মাছ শুকান ন, আজি নে নো, হেপী বাৰ্থডে, হেপী বাৰ্থডে, থেংক ইউ, ভালকৈ থাকিবা, গান এটা গাই দিবা নেকি, হাঁহিটো মাৰি দিয়া, হাঁহিটো হাঁহিটো মাৰি দিয়া, বেয়া মাম, হাঁহিটো মাৰি দিয়া, হাঁহিটো মাৰি দিয়া, দিয়া দিয়া দিয়া, হাঁহিটো মাৰি দিয়া, এইটো লোৱা, এইটো এইটো লোৱা, ধাম্পা ল'বা, ই ধাম্পা, এক্সিডেণ্ট, এক্সিডেণ্ট।